Hello everyone, welcome to Advait IAS Academy. I hope সকলো ভালে আছে আমি আজি এটা কারেন্ট অ্যাফেয়ার্স অৰ ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিব আহিছো আমাৰ এক্সাম পার্সপেক্টিভৰ পৰা বহুত ইম্পৰ্টেন্ট হয় ৰাইট আৰু লগতে আমি যেহেতু সকলোৱে এজ এন অ্যাৱেৰ সিটিজেন আমি এইবোৰ কথা চাবও লাগে আৰু লগতে আমি কি হৈ আছে কি নাই হোৱা লগতে নিজৰ কিছুমান আমাৰ এফৰ্টটো থাকিব লাগে ৰাইট সো আমি সদায় শুনিয়ে আছো যে আমাৰ ক্লাইমেট চেঞ্জ যেটো ইম্প্যাক্ট এটা এডভার্স ইম্প্যাক্ট যেটো হৈ আছে ক্লাইমেট চেঞ্জ যেটো আমাৰ ডিটেৰিয়ৰেট হৈ গৈ আছে ক্লাইমেট ৰাইট সো আমি ক্লাইমেট চেঞ্জ কেনেকৈ আমি তাক মিটিগেট কৰিব পাৰো ৰাইট আমি কেনেকৈ এডাপ্ট কৰিব পাৰো তাৰ লগত ৰাইট আমাৰ এনভায়ৰনমেন্টটো যাতে আমি পলিউশনৰ পৰা ফ্ৰী কৰিব পাৰো ওকে সো হিউম্যান এক্টিভিটি কাৰণে আমি বহুতখিনি মানে নেগেটিভ ইম্প্যাক্ট দেখি আহিছো ৰাইট লগতে আমি ইকোনমিক পার্সপেক্টিভটো যদি চাও তাতো আমি হেম্পার কিছুমান বহুত আমি ক্রিটিক্যাল এসপেক্ট তাত দেখা পাও রাইট এটা নিউজত যেটো টপিক আছে হেতু হৈছে ইন্ডিয়াজ নিউ ক্লাইমেট টার্গেটস ওকে কি হয় ইন্ডিয়াজ নিউ ক্লাইমেট টার্গেটস রাইট ইয়াৰ লগত ৰিলেটেড ব্যাক এন্ডত কোনখিনি বস্তু আমি জানাটো নেসেসারি হয় রাইট আৰু খুব ইম্পৰ্টেন্ট টপিক হয় সো লেটস স্টার্ট ওকে এতিয়া ক্লাসটো ফার্দার আমি ইন ডিটেইলস আমি ডিসকাস কৰাৰ আগত প্ৰথমটো আমি চাব লাগিব যে হয় কি বস্তুটো কনসেপ্টটো কি হয় ইন্ডিয়াস ক্লাইমেট ব্লুপ্রিন্ট বা নিউ যেটো আমাৰ ক্লাইমেট টার্গেট ইট টক্স অ্যাবাউট এনডিসিস ওকে সো কি হয় হোয়াট ইজ এনডিসি বুলি আমি কলে আমি কি বুঝো ন্যাশনালি ডিটারমাইন্ড কন্ট্রিবিউশন মানে কি হয় রাইট আৰু ইয়াতে আমাৰ এটা স্পেসিফিক আমি ইয়াৰ দেখা পাইছো এটা টাইমলাইন দেখা পাইছো 2031 to 2035 ওকে সো বেসিক্যালি আমি কিহৰ কথা কৈ আছো আমি ক্লাইমেট চেঞ্জৰ কথা কৈ আছো আমি এনভায়ৰনমেন্টৰ কথা কৈ আছো ৰাইট তাতে আমি ইন্ডিয়া এজ এ কান্ট্ৰি আমাৰ নিজৰ কান্ট্ৰিখনৰ এফৰ্ট কি হ'ব ৰাইট কান্ট্ৰিখনৰ এফৰ্ট কি হয় হে বস্তুখিনি কথা আমি ডিসকাস কৰিব আহিছো এতিয়া ন্যাশনালি ডিটারমাইন্ড কন্ট্রিবিউশনৰ কথা যোনটো কৈ আছো এনডিসি হৈছে আমাৰ যেটো আমি প্যাৰিছ এগ্ৰিমেন্ট যিখন আমাৰ এডপ্ট কৰা হৈছিল যিখন সাইন কৰা হৈছিল তাৰে একদম কোৰ যেটো আমি কওঁ ওকে এনডিসিস আৰ এট দি হাৰ্ট অফ দ্য প্যাৰিছ এগ্ৰিমেন্ট কি হয় আমি লেটস জাস্ট লুক এট ইট সো বেসিক্যালি জুনে আমি সিভিল সার্ভিসৰ কাৰণে প্ৰিপাৰেচন কৰো বা কম্পিটিটিভ এক্সামিনেশনৰ কাৰণে যেটা প্ৰিপেয়াৰ কৰো আমি কিছুমান টপিক পঢ়ো ৰাইট এই যেটো টপিক হয় ৰাইট যোনখন আমি এগ্ৰিমেন্টৰ কথা কৈছো প্যাৰিছ এগ্ৰিমেন্ট খুবেই বেছি ইম্পৰ্টেন্ট হয় ৰাইট আৰু আমি যদি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ চাও তেনেহলে আমি দেখা পাইছোৱে যে ইউপিএসসি বা এপিএসসি প্ৰিলিমছত খুব হুদে এটো টপিকৰ ওপৰত কথা ইয়াৰ ৰিলেটেড কথাবোৰ হুদে statement based MCQ আহে right match the following MCQ আহিছে right APSC previous year question যদি আমি চাও APSC prelims ত হুদি আহিছে right আৰু in fact ইয়াৰে আমি যদি core যেটো কনসেপ্ট খিনিলে যাও আমি মেইনছত তাৰে ৰিলেটেড বহুত কোৱেশ্চন দেখা পাইছো গতিকে এক্সাম পার্সপেক্টিভ বা এই টপিকটো খুব ইম্পৰ্টেন্ট হয় right be it prelims be it mains আৰু in fact interview to এনেকা কোৱেশ্চনস আহে right so আমি এটা 2023 মই ফৰ এক্সাম্পল এটা দিছো 2023 যেতিয়া APSC ইন্টাৰভিউ পাতিছিলে তেতিয়া গ্লোবাল ষ্টক টেক যেটো আহিছিলে ৰাইট আমি পঢ়িম এতিয়া হে গ্লোবাল ষ্টক টেকৰ ওপৰত ইন্টাৰভিউত কোৱেশ্চন হোদা গৈছিলে বিকজ হেতু সময়ত টপিকটো নিউজত আছিল ৰাইট সো এই কথাখিনি আমি জানাটো খুব ইম্পৰ্টেন্ট আই হোপ বহুতে পঢ়িছে আৰু যদি নাই পঢ়া তেনেহলে পঢ়াটো খুব ইম্পৰ্টেন্ট ৰাইট পঢ়াটো খুব নেসেসারি কাইন্ডলি প্লিজ ওকে সো ওকে ইয়াৰে ক্লাছ ওকে কোনবাই হুদিছে পিডিএফ পাম নে নাই ইয়াৰে এটো যিখিনি আমি পঢ়িম হেখিনি যেটো কন্টেন্ট বনোৱা হৈছে পিডিএফ টো আপলোড কৰি দিয়া যাব ওকে সো ইউ ক্যান ডাউনলোড ইট ৰাইট ওকে ওকে সো লেটস বিগিন সো প্ৰথম কথাটো আমি জানিব লাগিব যে প্যাৰিছ এগ্ৰিমেন্ট ওকে সো প্যাৰিছ এগ্ৰিমেন্ট আই হোপ সকলোৱে শুনিছুৱে ৰাইট সো UNFCCC কি হয় ইউনাইটেড নেশনস ফ্ৰেমৱৰ্ক of convention on climate change okay united nationer jontu framework hoy convention on climate change or tare underot amar ki hoisile 2015 ot paris agreement khon sign kora hoisile right aru more than 190 countries including the european union ki korisilo ami ei agreement khon sign korisilu aru yare jikhini goal hekhini ami adopt korisilu right we adopted the goals of Paris agreement যেহেতু যেতিয়াই এখন ইন্টারন্যাশনাল ট্রিটি হক ন্যাশনাল ট্রিটি হক যেতিয়া আমি এখন এগ্ৰিমেন্ট সাইন কৰো যেতিয়া আমি এখন ট্রিটি সাইন কৰো তেতিয়া আমি কি কৰো মানে আমি
we owe allegiance to that treaty, right? আমি সেই ট্ৰিটিখনত যিখিনি অবজেক্টিভছ আছে, গোলছ আছে, সেই অবজেক্টিভছখিনি আমি ফুলফিল কৰিবলৈ আমি কি কৰোঁ, এটা দায়িত্ব লওঁ, ৰাইট? উই টেক that responsibility. গতিকে ইণ্ডিয়াই যদি পেৰিছ এগ্ৰিমেণ্টখন আমি চাইন কৰিছোঁ, আমি যদি পাৰ্টি টু দেট এগ্ৰিমেণ্ট, যদি ট্ৰিটি, দেন আমি কি কৰিম, সেই এগ্ৰিমেণ্টখনত যিখিনি অবজেক্টিভছ আছে, গোলছ আছে, আমি সেই গোলছখিনি ফুলফিল কৰিবলৈ আমি এফৰ্ট দিম, ৰাইট? হয়নে? চ' তেনেকৈ যিকেইখন কাণ্ট্ৰিয়ে চাইন কৰিছিলে, গোটেই কাণ্ট্ৰিকেইখনে এই এগ্ৰিমেণ্টখনৰ, এই ট্ৰিটিখনৰ যিখিনি অবজেক্টিভ, সেই অবজেক্টিভখিনি আমি ফ'ল' কৰিবৰ কাৰণে আমি কি কৰিছিলোঁ, আমি একচেপ্ট কৰিছিলোঁ, ৰাইট? 2015ত কৰিছিলে, ৰাইট? এতিয়া 2015ত মানে আল্টিমেটলি যিখন কনফাৰেন্স অফ পাৰ্টিজ হৈছিলে, অ'কে, ইট ৱাজ 21st কনফাৰেন্স অফ পাৰ্টিজ। ত' 21st কনফাৰেন্স অফ পাৰ্টিজত আমি পেৰিছ এগ্ৰিমেণ্টখন চাইন কৰিছিলোঁ 2015ত। ইট ৱাজ adopted, right? And this is a legally binding treaty. ঠিক আছে, এখন legally binding. So legally binding মানে কি হৈছে যে যোনে যোনে ট্ৰিটিখন চাইন কৰিছে, যোনে যোনে এডপ্ট কৰিছে, আমি এফৰ্ট দিম যে আমি যিখিনি অবজেক্টিভছ আছে, এইমছ আছে, সেইখিনি আমি কি কৰিম, আমি ফুলফিল কৰিম বলে এফৰ্ট দিম, ৰাইট? ঠিক আছে, অ'কে। আই হোপ এভৰিথিং ইজ ক্লিয়াৰ। যোনে যোনে চাই আছে, কিবা যদি থাকে লাইভ ডাউট আপোনালোকে সুধিব পাৰে, অ'কে অ'কে। So what was the exact objective? Main objective কি আছিলে আমি পঢ়িছোঁ যে আমি যিটো গ্লোবেল ৱাৰ্মিং, অ'কে, গ্লোবেল ৱাৰ্মিঙৰ আমি কি কৰিম, আমি গ্লোবেল ৱাৰ্মিংটো লিমিট কৰিম বিল' 2 ডিগ্ৰী চেণ্টিগ্ৰেড, অ'কে। মেইন এইম হৈছিলে যে উই উইল লিমিট দ্য গ্লোবেল ৱাৰ্মিং লেভেল বিল' 2 ডিগ্ৰী চেণ্টিগ্ৰেড, ৰাইট? আৰু এটা ষ্ট্ৰিক্ট এটা এফৰ্ট লোৱা কথা কৈছিলে, সেইটো টাৰ্গেট কি আছিলে? কেন এনিৱান চে? যোন অনলাইন আছে ক'ব পাৰিব নেকি যে আমি আৰু এফৰ্ট লৈছিলোঁ টু ৰেষ্ট্ৰিক্ট ইট টু এ চাৰ্টেইন টেম্পাৰেচাৰ, অ'কে? এনিৱান? আমি কি কৰিছিলোঁ, 1.5 ডিগ্ৰী চেণ্টিগ্ৰেড এবাভ প্ৰি ইণ্ডাষ্ট্ৰিয়েল লেভেলৰ কাৰণে ৰাখিম বুলি, সেইটো আমি এটা ৰেষ্ট্ৰিকশ্যন, এটা লিমিট লোৱা হৈছিলে। মানে আল্টিমেটলি এগ্ৰিমেণ্টখনত এই কথাটো কোৱা হৈছিলে যে উই উইল লিমিট দ্য গ্লোবেল ৱাৰ্মিং বিল' 2 ডিগ্ৰী চেণ্টিগ্ৰেড, অ'কে। আমাৰ যোনটো এভাৰেজ যিটো আমাৰ গ্লোবেল ৱাৰ্মিং যিটো হয়, আমি 2 ডিগ্ৰী চেণ্টিগ্ৰেডতকৈ তলত আনিম, ৰাইট? আৰু লগতে আমি এফৰ্ট দিম যাতে আমি কি কৰিম, প্ৰি ইণ্ডাষ্ট্ৰিয়েল যিটো লেভেল 1.5 ডিগ্ৰী চেণ্টিগ্ৰেডৰ এবাভ, সেইটো আমি ষ্ট্ৰিক্ট এফৰ্ট দিম সেইটো লেভেলত আনিবৰ কাৰণে, ৰাইট? চ' দিছ ৱাজ দ্য মেইন এইম, অ'কে। দিছ ৱাজ দ্য মেইন অবজেক্টিভ। আৰু এইটো গ'ল বা এইটো অবজেক্টিভ লৈয়ে কি কৰিছিলে, গোটেই কাণ্ট্ৰিবিলাকে নিজৰ নিজৰ ইনিচিয়েটিভ লৈছিলে। এতিয়া আমি ইয়াত গম পাম যে কি হৈছিলে বেচিকেলি, এতিয়া ছাপ'জ আজি 195 মোৰ দেন 190 কাণ্ট্ৰিজে যদি এইখন এগ্ৰিমেণ্ট চাইন কৰিছে, এইটো যদি এইম কৰিছে, দেন কি হ'ব, প্ৰত্যেক কাণ্ট্ৰিয়ে নিজৰ নিজৰ কিছুমান ৰেছপনচিবিলিটি থাকিব। এতিয়া যেনেকৈ ফৰ এক্সাম্পল আজি ইউনাইটেড ষ্টেটছ অফ আমেৰিকাই যিটো কাৰ্বন এমিট কৰে বা তেওঁলোকৰ যিটো কেপাচিটি, ৰাইট, যে কাৰ্বন ৰিডিউচ কৰিব পৰা কাৰণে তেওঁলোকে যিখিনি কৰিব, সেইখিনি আমাৰ ইণ্ডিয়াৰ লগত জানো মিলিব? বা ব্ৰিটেইনৰ যিখিনি কৰিব ইণ্ডিয়াৰ লগত জানো মিলিব? নিমিলে, বিকজ ইণ্ডিয়া ইজ এ ডেভেলপিং কাণ্ট্ৰি, ৰাইট? আমি টাৰ্গেট লৈছোঁহে যে আমি বাই 2047 আমি এখন ডেভেলপ নেশ্যন হ'ম, মানে আমি ডেভেলপিং কাণ্ট্ৰি, ৰাইট? কিন্তু US বা UK নিচিনা কাণ্ট্ৰি তেওঁলোক ডেভেলপড কাণ্ট্ৰি, গতিকে তেওঁলোকে যিটো লেভেলত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কৰি কাৰ্বন এমিশ্যন কৰিছে, ৰাইট, বা অলৰেডি তেওঁলোকে যিটো কাৰ্বন ফুটপ্ৰিণ্ট এৰি গ'ল, আমাৰ ইণ্ডিয়া কম্পেৰিজনত সেইটো কি হ'ব পাৰে, ৰাইট? চ' আমি তেওঁলোকৰ লগত কম্পেয়াৰ কৰি একেই গ'ল, একেই এফৰ্ট, গ'ল ছেইম হ'ব, বাট কি হ'ব আল্টিমেটলি আমি এখন ডেভেলপিং নেশ্যন বা এখন ডেভেলপ নেশ্যনৰ মাজত ডিফাৰেঞ্চ থাকিব। গতিকে প্ৰত্যেক কাণ্ট্ৰিয়ে নিজৰ কেপাচিটি, নিজৰ কেপেবিলিটিৰ ওপৰতহে কি কৰিব, এফৰ্ট দিব, ৰাইট? আৰু সেইকাৰণে এই কনচেপ্টটো আহিছিলে যে পেৰিছ এগ্ৰিমেণ্টৰ যোনটো আৰ্টিকল 4 ভেৰি ইম্পৰ্টেণ্ট, কিপ ইট মাইণ্ড, ঠিক আছে? পেৰিছ এগ্ৰিমেণ্টৰ আৰ্টিকল যোনটো 4, তাত কোৱা হৈছে যে এভৰি কাণ্ট্ৰি উইল টেক এফৰ্ট টু প্ৰিপেয়াৰ, মেইনটেইন, ৰাইট, এণ্ড টেক এফৰ্ট ফৰ ক্ৰিয়েটিং NDCs, মানে নেশ্যনেলি ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যনছখিনি আমি কি কৰিম, প্ৰিপেয়াৰ কৰিম, ৰাইট? আমি সেইখিনি প্ৰিপেয়াৰ কৰিম আৰু লগতে আমি সেইখিনি কি কৰিব লাগিব, আমি যাতে এপ্লাই কৰিব লাগিব, ৰাইট? আমি সেইটো আমি এফৰ্ট দিব লাগিব যে সেই যিখিনি আমি প্ৰিপেয়াৰ কৰিছোঁ, যিটো এটা ব্লু প্ৰিণ্ট প্ৰিপেয়াৰ কৰিছোঁ, সেই ব্লু প্ৰিণ্টটো যাতে আমি চলাওঁ, ৰাইট? যাতে সেইটো আমি কৰিব পাৰোঁ, ঠিক আছে, ৰাইট? অ'কে, চ' কোনটো আৰ্টিকেল আছে? আৰ্টিকেল 4, অ'কে। চ' সেই হিচাপত এতিয়া ইণ্ডিয়াই আমি নিজৰ হিচাপত আমি নিজৰ ব্লু প্ৰিণ্ট প্ৰিপেয়াৰ কৰিছিলোঁ যে আমি কেনেকৈ কি ইফৰ্ট ল'ম, অ'কে। এতিয়া মেইন কথাটো হৈছে ইয়াৰে গাইডিং প্ৰিন্সিপলছ, এটা বহুত ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট, ইট ইজ হৈছে CBDR, অ'কে। কি হয়? কমন বাট ডিফাৰেঞ্চিয়েটেড ৰেছপনচিবিলিটিজ এণ্ড ৰেছপেক্টিভ কেপাবিলিটিজ, মানে আমাৰ যিখিনি ৰেছপনচিবিলিটি হৈছে
regarding climate change, regarding environment, right? Hetu amar common hoy, right? But differentiated in the sense je ekhon developing nation ba developed nation ba underdeveloped nation or sobore differentiated responsibility thakibo. Aim to ba goal to amar same thakibo, but the way to reach that goal, the way to tackle that problem amar beleg ho pare, right? So that's the main thing. Okay, and then equity concept to amar ki hoy je we should harmonize high GDP growth with environmental responsibility. Mane ami hoy ami GDP to obviously ami high GDP growth hokolu country aim koribo kore, right? Aru it's necessary at present times. Economic jodi ami development, economic output jodi bisaro, then ultimately ami ki koribo lagibo GDP t focus koribo lagibo. Ami high GDP, high economic activity ami anibo lagibo, right? But at the same time ami environmental responsibility lobo lagibo. Ami gute environment to dhongkho kori human activity to bohai ami economically superpower hole nohobo, but we have to also take the responsibility of the environment, right? So he concept to ase je we have common but differentiated responsibility, plus we will focus on the equity, right? So egida principle amar follow kora hoy. Okay, yar majote moi eta kotha kali koisilu it just it came to my mind je Paris agreement khone eta protocol replace korisile. Okay, ki hoy protocol to, can anyone say? june live sai ase, anyone? কোনটো protocol replace কৰিছিলে? Anyone? Comment section ত জনাব। Okay, কোনটো protocol replace কৰিছিলে Paris agreement? Okay, ঠিক আছে। Then এতিয়া মেইন কথাটো হৈছে যে যোনটো মই কলো গ্লোবাল ষ্টক টেক, এতিয়া পেৰিছ এগ্ৰিমেণ্ট 2015 আমি সাইন কৰিলো, ৰাইট? এতিয়া সেই এগ্ৰিমেণ্টখনৰ যিখিনি গোলছ আছিলে, মেণ্ডেট আছিলে, সেই মেণ্ডেটছখিনি ফুলফিল কৰিবৰ কাৰণে আমাৰ কাণ্ট্ৰিবিলাকে এফৰ্ট লৈছিলে, ৰাইট? এতিয়া গ্লোবাল ষ্টক টেক কি হৈছে যে আফটাৰ এভৰি 5 years যেতিয়া ইমপ্লিমেণ্ট কৰিছে, ইমপ্লিমেণ্টেশ্যনৰ এভৰি 5 yearsৰ পিছত কি কৰিছে যে কিমান আমি আমাৰ পাৰফৰ্মেঞ্চ কেনেকুৱা, যে এই 5 বছৰত পেৰিছ এগ্ৰিমেণ্টৰ গোলখিনি ফুলফিল কৰিবৰ কাৰণে কাণ্ট্ৰিবিলাকে কি এফৰ্ট লৈছে, আমাৰ কেনেকুৱা পাৰফৰ্মেঞ্চ দিছোঁ, ৰাইট? চ' সেই বস্তুটো ৰিভিউ কৰিবৰ কাৰণে, অ'কে, টু ৰিভিউ দ'জ থিংছ আমাৰ কি আহিছিলে, আমাৰ গ্লোবেল ষ্টক টেক হয়। চ' ফাৰ্ষ্ট যিটো গ্লোবেল ষ্টক টেক সেইটো 2023 হৈছিলে, অ'কে, 2023 গ্লোবেল ষ্টক টেক হৈছিলে, ৰাইট? অ'কে, গ্লোবেল ষ্টক টেক ৰিপৰ্ট ৱাজ লঞ্চ ইন 2023, ঠিক আছে? এইটো ইম্পৰ্টেণ্ট। অ'কে, মই যোনটো ক'লোঁ যে APSC ইণ্টাৰভিউত এই কথাটো সুধিছে বহুত কেইজন কেণ্ডিডেটক, আৰু এইটো কেতিয়া কনক্লুড হৈছিলে? কনফাৰেন্স অফ পাৰ্টি 28ত, অ'কে, 28 কনফাৰেন্স অফ পাৰ্টিত এইটো কনক্লুড হৈছিলে। কমেণ্ট ছেকশ্যনত জনাব যে কনফাৰেন্স অফ পাৰ্টি 28 ক'ত হৈছিলে, অ'কে, কাইণ্ডলি লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন, অ'কে, ঠিক আছে? চ' ইয়াতে আল্টিমেটলি ৰিভিউ কৰা হৈছিলে যে কিমান পাৰফৰ্মেঞ্চ আহিছে, কেনেকুৱা লেভেলত কাণ্ট্ৰিয়ে কি এফৰ্ট লৈছে, ৰাইট? আৰু আমি যিটো টাৰ্গেট লৈছোঁ যে আমি এনভাইৰনমেণ্ট চেঞ্জটো কণ্ট্ৰল কৰিবৰ কাৰণে, ৰাইট? আমি যিটো গ্লোবেল ৱাৰ্মিঙৰ এইখিনি কণ্ট্ৰল কৰিবৰ কাৰণে যিটো আমি টাৰ্গেট লৈছিলোঁ, সেই টাৰ্গেটটো আমি আমাৰ যিখিনি আল্টিমেট গ'ল আছিলে, সেই গ'লখিনি আমি কিমান আগবাঢ়িলোঁ, কিমানটো হোৱাট ইজ দ্য মাইলষ্টোন দেট উই হেভ ৰিচ, ৰাইট? চ' সেইখিনি কোৱা হৈছিলে, অ'কে, ভেৰি ইম্পৰ্টেণ্ট। এই কথাকেইটা যে মই ক'লোঁ, এই বস্তুখিনি প্ৰিলিমছ পাৰ্সপেক্টিভৰ পৰা খুবেই ইম্পৰ্টেণ্ট। কাইণ্ডলি কিপ ইন মাইণ্ড এণ্ড প্ৰেক্টিছ দ্য প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ দেট হেজ বিন আস্কড, অ'কে, ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে? অ'কে, দেন এতিয়া মেইন কথা হৈছে যে অ'কে, আমি পেৰিছ এগ্ৰিমেণ্টৰ যিখিনি আমি গ'লছ সেইখিনিতো ফুলফিল কৰিমে থ্ৰু NDCs, ৰাইট? নেশ্যনেল ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যনছ। কথাটো হৈছে যে আমি কিন্তু আমাৰ নিজৰ ডমেষ্টিক প্ৰায়ৰিটিও আমি কি কৰিব লাগিব, আমি নজৰত ৰাখিব লাগিব। উই হেভ টু কিপ দেট ইন মাইণ্ড এজ ৱেল। যেনেকৈ আমি পেৰিছ এগ্ৰিমেণ্টৰ গ'ল ফুলফিল কৰিব লাগিব, অবভিয়াছলি দেটছ দ্য থিং, বিকজ আমি কি কৰিছোঁ, ক্লাইমেট চেঞ্জ টেকেল কৰি আছোঁ, আমি মিটিগেট কৰি আছোঁ, অ'কে? চ' সেইটো কাৰণে, বাট উই অলছ' হেভ টু কিপ ইট মাইণ্ড দেট আমি কি এইম কৰিছোঁ এজ এ কাণ্ট্ৰি টু বি ডেভেলপ বাই 2047, বিকশিত ভাৰতৰ যিটো আমাৰ এটা টাৰ্গেট, সেইটো আমি লৈছোঁ, ৰাইট? তাৰে কাৰণে আমি ক্লাইমেট ৰেজিলিয়েণ্ট ফিউচাৰৰ কথা কৈ আছোঁ, প্ৰস্পাৰাছ এণ্ড ক্লাইমেট ৰেজিলিয়েণ্ট ফিউচাৰ। এতিয়া ডেভেলপ নেশ্যন হ'বৰ কাৰণে আমি ইকনমিক আউটপুটটো আমাৰ বাঢ়িব লাগিব, ৰাইট? এট দ্য ছেইম টাইম আমি ক্লাইমেট ৰেজিলিয়েণ্ট চেঞ্জৰ কথা কৈছোঁ, ৰাইট? চ' এইখিনি বস্তু আমাৰ আমি ৰাখিব লাগিব নিজৰ লাইনত। দেন ফুড এণ্ড এনাৰ্জি ছিকিউৰিটি। এতিয়া এনেকুৱা নহয় যে আমি
পলিউশ্যন টেকেল কৰিবলৈ গৈ পেলাই আমি যদি নিজৰ দেশখনৰ চিটিজেনকে যদি খুৱাই ভালকৈ দিব পৰা নাই ৰাইট বেছিক ফুড নিডছটো বেছিক এনাৰ্জি নিডছটো যদি আমি ছাপ্লাই কৰিব পৰা নাই দেন সেইটো কোনো ধৰণৰ তাৰে একো বেনিফিট নহ'ব গতিকে আমি ফুড এণ্ড ছিকিউৰিটিটো আমাৰ প্ৰায়ৰিটি থাকিব ৰাইট দেন ছেফ গাৰ্ডিং গ্ৰ'থ এণ্ড লাইভলিহুড ত' অবভিয়াছলি যে আমি নিজৰ চিটিজেনছখিনি কাণ্ট্ৰিখনৰ চিটিজেনছবিলাকে নিজৰ লাইভলিহুডটো অবভিয়াছলি পাব লাগিব ৰাইট আৰু আমি গ্ৰ'থটো এটা মোমেণ্টাম ৰাখিব লাগিব গ্ৰ'থটো কণ্টিনিউ হ'ব লাগিব ৰাইট চ' এই বস্তুখিনি আমাৰ প্ৰায়ৰিটিত আছে এই কথাখিনি যোনখিনি মই কৈ আছোঁ এইখিনি আমাৰ মেইনছ এক্সাম পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হয় বিকজ এনেকুৱা কুৱেশ্যন আহিলে আমি লিখিব লাগিব পইণ্ট ৱাইজ যে কি আছে কি নাই কি হ'ব লাগে ৰাইট চ' এই বস্তুখিনি কাইণ্ডলি কিপ ইন মাইণ্ড অ'কে এতিয়া আহিছোঁ আমাৰ NDC's মেইন এতিয়া যিটো নিউজত আছে যে ইণ্ডিয়াই নতুন যিকেইটা টাৰ্গেট লৈছে ৰাইট আৰু ইণ্ডিয়াই পাৰফৰ্ম কি কৰিলে ইমান দিনে ইণ্ডিয়াই কণ্ট্ৰিবিউট কৰিলে নে বা আমি কি কৰিছোঁ ৰাইট চ' ইভলিউশ্যন যদি আমি চাওঁ প্ৰথমটো যদি চাওঁ যে 2015ত যেতিয়া আছিলে আমি কি আছিলে মেইন যে টু ৰিডিউচ এমিশ্যন ইণ্টেনচিটি by 33 to 35% by 2030 মানে 2030 চনলৈকে আমি যিটো এমিশ্যন ইণ্টেনচিটি আছে সেইটো আমি ৰিডিউচ কৰিম কিমান by 33 to 35% ওকে এতিয়া এমিশ্যন ইণ্টেনচিটি মানে কি যোনে চাই আছে কোনবা কমেন্ট কৰিব পাৰিব নেকি what do you mean by emission intensity anyone Anyone? Okay, so emission intensity বুলি ক'লে আমি বেসিক্যালি কি বুঝো যে the amount of greenhouse gases যেনেকে কার্বন ডাই অক্সাইড amount of greenhouse gases release per unit of economic output মানে economic outputৰ per unit হিচাপে আমি কিমান এমিশন আমি এমিট কৰিছো হেতু আমি মেইনলি যদি আমি কার্বন ডাই অক্সাইড ইকুইভ্যালেন্টত চাও কার্বন ডাই অক্সাইড per unit of GDP রাইট মানে আমি হিউম্যান অ্যাক্টিভিটিয়ে আমি এখন দেশে নিজৰ ইকোনমিক আউটপুটটো বঢ়াবৰ কাৰণে কিমানটো লেভেলত আমি গ্ৰীনহাউস গেছ এমিট কৰি আছো ৰাইট কিমানটো লেভেলত আমি পলিউশন কৰি আছো মানে আমাৰ ইকোনমিক আউটপুটটো কাৰণে আমি কিটো লেভেলত পলিউশনটো কৰি আছো বেসিক্যালি যেটো গ্ৰীনহাউস এমিশনস বুলি কওঁ যেটো গ্ৰীনহাউস গেছেছ আমি কিমান এমিট কৰি আছো ফৰ considering the economic output that is called emission intensity right আৰু হে যোনটো emission intensity হেতু আমি কি টাৰ্গেট লৈছিলো যে 2030 লৈকে we should reduce it by 33 to 35% right এতিয়া আমি performance যদি চাও we have achieved 36% intensity reduction by 2020 মানে আমি 11 বছৰ আগতে 2020 তে আমি টাৰ্গেটটো ফুলফিল কৰিলো আৰু আমি 36% আমি অ্যাচিভ কৰিছো মানে আমি 36% যেটো টাৰ্গেট লৈছো তাতকে বেছি আমি এমিশন ইন্টেনসিটি ৰিডিউস কৰিব কাৰণে সক্ষম হৈছো সো ইট ইজ আ গুড থিং ৰাইট ইটস আ গুড থিং ৰাইট দেন নেক্সট যদি চাও এতিয়া আমাৰ নতুন টাৰ্গেটত যদি চাও হে যোনটো আমি এমিশন ইন্টেনসিটি ৰিডিউস কৰাৰ কথা যেটো কৈছো হেতু টাৰ্গেটটো আমি কি লৈছো 47% by 2035 so 2035 ৰ ভিতৰত আমি 47% আমাৰ এমিশন ইন্টেনসিটিটো ৰিডিউস কৰিম বুলি আমি টাৰ্গেট লৈছো ভেৰি ইম্পৰ্টেন্ট এইগিটা যিকিটা নাম্বাৰস কৈ আছো যিকিটা পাৰ্সেন্টেজ কৈ আছো হেখিনি ডাইৰেক্টলি মেইনছত আহিও যাব পাৰে যে what are the mention the specific targets of the new NDCs that has been taken by India right তো তেতিয়া আমি লিখিব লাগিব যে আমি কি কৰিলো আৰু মেইন আমাৰ টাৰ্গেট কিমান আছে পাৰ্সেন্টেজ ওকে ভেৰি ইম্পৰ্টেন্ট এটো ফ্যাক্চুয়াল ইনফৰমেশনত আমি যদি ভুল কৰো দেন we will not get marks right then 40% then our target asile in 2015 ot jodi saw 40% non fossil electric power capacity by 2030 mane 2030 leke ami jitu ami electric power capacity koisilu hetu 40% right so 40% ami non fossil fuel port kotha koisilu etia ami jodi performance to saw then India 52.57% non fossil capacity achieve kobo karone ami hokkam hoisu 5 years ahead jitu amar
আমাৰ টাৰ্গেট আছিলে তাতকে 5 বছৰ আগতেই আমি কি কৰিছো নন ফসিল ক্যাপাসিটি আমি যেটো লৈছো হেতু 52.57% আমি আহি পাইছো ৰাইট সো বেসিক্যালি ইনিও যোনটো আমি চাও যে আমি ফসিল ফুয়েলৰ পৰা ট্ৰানজিশন কৰিব গৈ আছো ৰাইট আমি ৰিনিউৱেবল এনাৰ্জি কথা কওঁ ওকে আমি নন ফসিল ফুয়েল বেসড এনাৰ্জি সোৰ্সেছৰ কথা কৈ আছো দ্যাট ইজ হোৱাট আলটিমেটলি হেতু আমাৰ সাস্টেইনেবল হয় প্লাস আমি কি কৰিছো এনवायरमेंटल যেটো ড্যামেজ হেতু পৰা আমি মুভ অন কৰিব লৈ আছো ৰাইট আৰু লগতে এনিও আমি যদি ফসিল ফুয়েলৰ কথা যদি চাও যেনেকে ফসিল বেসড ফুয়েল যদি আমি পেট্ৰোলিয়ামৰ কথা চাও এনवायरमेंट পলিউশন তো obviously হৈ আছে আমি এনवायरमेंट ডিগ্ৰেড কৰি আছো এট দ্য সেম টাইম ইকোনমিক এস্পেক্টটো চাও আমি চাও তাতো আমাৰ বহুতখিনি এটা ক্ৰিটিক্যাল এস্পেক্ট থাকে ফৰ এক্সাম্পল যেনেকে ৰিসেন্ট আমাৰ যেটো ওয়াৰ দেখা পাই আছো ৰাইট ইৰাণ ইউএছ ইজৰাইল তো তাত আমি কি দেখা পাইছো যে ষ্ট্ৰেট অফ হৰমুজটো যেতিয়া ব্লক কৰি দিছে তো কি হৈছে আমি যেটো পেট্ৰোলিয়াম products যেটো আমাৰ আহে হেতু সাইডৰ পৰা যোনবোৰ কান্ট্ৰি ডিপেন্ডেন্ট তো তাতে আমাৰ ইকোনমিক এক্টিভিটিজত বহুত হেম্পাৰ হৈছে ৰাইট ডে টু ডে লাইফত মানুহৰ বহুত হেম্পাৰ হৈছে সো ফসিল ফুয়েল বেসড যদি আমি ইউজও কৰো দেন মানে আলটিমেটলি এখন কান্ট্ৰি সাফিশিয়েন্ট নহয় যে সব কান্ট্ৰিটো নিজে সাফিশিয়েন্ট নহয় ফসিল ফুয়েল ইউজ কৰি নিজৰ ৰিসোৰ্সেস বিলাক আনি উলিয়াব কাৰণে ৰাইট আমি obviously কোনবা এখন কান্ট্ৰিৰ লগত ডিপেন্ডেন্ট থাকো আৰু সেই কান্ট্ৰি যোনগিখন কান্ট্ৰিৰ পৰা আমি ইম্পৰ্টও কৰি আছো নেসেসাৰি নহয় যে এটো গুটে লাইফ লং থাকি ইটাৰনিটি লৈকে থাকিব এটা সময়টো এটো নাইকিয়া হৈ যাব সেই কাৰণে আমি প্ৰথম কথাটো যে আমি এনवायरमेंटটো প্ৰটেক্ট কৰিব লাগে প্লাস ইট ইজ অলসো নট সাস্টেইনেবল ৰাইট সো আমি সাস্টেইনেবল ডেভেলপমেন্টৰ কথা যেটো কওঁ আমি এসডিজিজ আমাৰ 17টা যেগিটা এসডিজি আছে হেকিনিও আমি কনসাৰ্ন ৰাখো সো গতিকে ফসিল ফুয়েলটো অলপ আমি এনিও আমি এটো এভয়েড কৰা বা আমি ট্ৰানজিশন কৰা কথা কৈ আছো ওকে আৰু ইয়াতো দেখা পাইছো যে ইন্ডিয়াই টাৰ্গেটটো ফুলফিল কৰিছে ৰাইট এতিয়া নতুন যোনটো টাৰ্গেট হেতু কি হৈছে আমাৰ যে আমি 2035 লৈকে 60% নন ফসিল পাৱাৰ ক্যাপাসিটি এচিভ কৰিব লাগে ৰাইট ঠিক আছে দেন আমি যোনটো কাৰ্বন ইকুইভ্যালেন্ট যেটো আমি মেইনলি যেটো কাৰ্বন সিঙ্কৰ কথা কওঁ ওকে কাৰ্বন সিঙ্ক মানে আমি যেটো কাৰ্বন ক্যাপচাৰ কৰা কথা কওঁ ৰাইট যাতে আমি কাৰ্বন ফুটপ্ৰিন্ট কমাব লাগে ৰাইট আমি কাৰ্বন সিঙ্ক মানে আলটিমেটলি আমি যদি কাৰ্বন ক্যাপচাৰ কৰা কথা কওঁ মানে আমি কি কৰি আছো আমি এফৰেষ্টেশন কৰি আছো ৰাইট আমি প্লান্ট বেসিক্যালি আমি উই আৰ প্ল্যান্টিং ট্ৰিজ এন্ড অল ওকে বহুতখিনি ইনিশিয়েটিভ আছে ৰাইট সো আমি ফৰেষ্ট কভাৰ ৰাইট প্ল্যান্টিং ট্ৰিজ হেতু আমাৰ এৰিয়াটো বহাই পেলাই বা গছগছনি বেসিকে ৰুই আমি কি কৰিছো কাৰ্বন সিঙ্ক হিচাপে আমি আৰ্থখন ক্ৰিয়েট কৰিব গৈছো যাতে কাৰ্বন যেটো আমি ৰিলিজ কৰি আছো ওকে যেটো গ্ৰীন হাউস গেছ আমি এমিট কৰি আছো হেতু যাতে ফৰেষ্ট বিলাকে এবজৰ্ব কৰি লয় আৰু আলটিমেটলি আমাৰ এনवायरमेंटত যাতে হি হাৰ্ম নকৰে ৰাইট তাৰ ৰিলেটেড যেটো টাৰ্গেট হেতু আমি কৰিছো এতিয়া নতুন যোনটো টাৰ্গেট 3.5 to 4 billion tons carbon equivalent of carbon sink okay these figures are very important so egita hoy gol amar notun jikita target right so this is very important right I hope these things are clear hokole buji pai ase right aru ekhini factual hoy ekhini janato khub necessary egita bostu amar newsot ase right etia already kolwe je ami jitu energy transition kotha koi asu je emission intensity ami reduce korilu right okay then ami ইলেক্ট্ৰিক পাৱাৰ যেটো নন ফসিল ফুয়েল বেসড কৰিছিলো হেতু হল ৰাইট আৰু লগতে আমি এনवायरमेंटली যদি চাও কাৰ্বন ইকুইভ্যালেন্ট যেটো আমি ফৰেষ্ট কভাৰ বা ট্ৰি কভাৰ যেটো কৰি আছো হেতু আমাৰ টাৰ্গেট ৰেঞ্জ যেটো আছে হেতু আমি আহিছো ওকে সো দিস ফ্যাক্টস আর ভেরি ইম্পর্টেন্ট রাইট নেক্সট এডিয়া এই কথাখিনি যে কলু যেনেকে মই নন ফসিল ফুয়েল বেস ক্যাপাসিটি কথা যোনটো কলু যোনটো আমি 60% কথা কৈ আছো এটা টাৰ্গেট নিউ টাৰ্গেট যোনটো আমি বাই 2035 এচিভ কৰিব লাগে তাৰ কাৰণে আমাৰ গভৰ্নমেন্টে কি ইনিশিয়েটিভ লৈছে ইন্ডিয়া কি ইনিশিয়েটিভ লৈছে ৰাইট ফৰ এক্সাম্পল যদি আমি এনাৰ্জি কথা চাও দেন আমি লাৰ্জ স্কেল ৰিনিউৱেবল এনাৰ্জি এক্সপানশন কৰিছো ৰাইট আমি স্টেট লেভেলত বা গভৰ্নমেন্ট লেভেলত বা সেন্ট্ৰেল গভৰ্নমেন্ট লেভেলত যদি চাও দেন আমি বহুতখিনি এনেকুৱা ইনিশিয়েটিভ লৈছো স্কিমছ লৈছো যোনটো আমি ৰিনিউৱেবল এনাৰ্জিত ফোকাস কৰে ৰাইট ওকে দেন আমি নিউক্লিয়াৰ এনাৰ্জি কথা কৈ আছো ওকে সো নিউক্লিয়াৰ এনাৰ্জি কাৰণে আমাৰ বহুতখিনি আমাৰ নতুন এক্ট আহিছে ৰাইট কমেন্ট সেকশনত কাইন্ডলি জনাব যে নতুনকে আমি এটমিক এনাৰ্জি এক্ট ৰিপ্লেস কৰি এখন এক্ট আনিছিলো কি হয় এখন ৰাইট ওকে দেন ৰিসেন্ট যদি আমি চাও নিউজত শান্তি এক্ট খন আছে ভেৰি ইম্পৰ্টেন্ট যদি কোনবাই পঢ়া নাই কি হয় শান্তি এক্ট এখন এবাৰ পঢ়ি লব ভেৰি ইম্পৰ্টেন্ট ওকে দেন আমাৰ কি আছে PM Surya Ghar Muft Bijli Yojana আছে very important very মানে effective scheme হয় এখন rooftop solar scheme কথা right আমি দেখা পাই আছো বহুত মানুহে এখন স্কিম লৈ কাম কৰি আছে স্কিম টু এভেইল কৰিছে right very important right so ultimately আমি কি কৰিছো আমি ৰিনিউৱেবল এনাৰ্জি সোৰ্সেছলে আমি
কনসিডাৰ কৰি আছো যেনেকৈ PM কুসুম আছে আমি এগ্ৰিকালচাৰকো আমি সোলাৰ এনাৰ্জি ইউজ কৰাৰ কথা কৈ আছো মানে গভৰ্নমেণ্টে এনেকুৱা ইফেক্টিভ বহুতখিনি স্কিম য'ত ৰিনিউৱেবল এনাৰ্জি ইউজ হয় সেইখিনি স্কিম ইউজ কৰি চলাই আছে ৰাইট লঞ্চ কৰিছে অলৰেডি আৰু বহুতে তাৰে বেনিফিটছ লৈও আছে তো গভৰ্নমেণ্টে এনেকুৱা ধৰণৰ ইনিচিয়েটিভ লৈ আছে ৰাইট দেন আমি যদি ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ষ্ট'ৰেজৰ কথা কওঁ আমি বেটাৰী ষ্ট'ৰেজ চিষ্টেমৰ কথা আমি অলৰেডি পঢ়িছোঁ ৰাইট আমাৰ গ্ৰীণ এনাৰ্জি কৰিডৰ্ছ আছে অ'কে ঠিক আছে দেন নেক্সট জেনেৰেশ্যন ইন'ভেশ্যনৰ কথা যদি চাওঁ আমি গ্ৰীণ হাইড্ৰজেন মিছন ভেৰি ভেৰি ইম্পৰ্টেণ্ট খুব ইম্পৰ্টেণ্ট হয় গ্ৰীণ হাইড্ৰজেন মিছন ঠিক আছে দেন কাৰ্বন কেপচাৰ ইউটিলাইজেশ্যন এণ্ড ষ্ট'ৰেজ চ' আমি কাৰ্বন কেপচাৰ কৰি কাৰ্বনটো কেনেকৈ কেপচাৰ কৰি ইউটিলাইজ কৰিব পাৰোঁ তাকে ষ্ট'ৰেজ যিটো কৰিব পাৰোঁ ৰাইট দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট খুব ইম্পৰ্টেণ্ট নিউজত থাকে প্ৰিলিমছত আহিব পাৰে কুৱেশ্যন মেইনছত আহিব পাৰে ভেৰি ইম্পৰ্টেণ্ট ৰাইট চ' এই টপিকখিনি যদি কোনোবাই পঢ়া নাই কাইণ্ডলি গ' থ্ৰু আৰু যদি এনেকৈ টপিক ৱাইজ যদি আপোনালোকক যদি ক্লাছ লাগে শ্বৰ্ট ক্লাছেছ দেন কমেণ্ট ছেকশ্যনত জনাব উই উইল ট্ৰাই টু ব্ৰিং আউট ছাচ ক্লাছেছ ইন ডিটেইল অ'কে দেন আমাৰ PLI যিখিনি স্কিমছ প্ৰডাকশ্যন লিংক ইনচেণ্টিভ স্কিমছ সেইখিনিত আমি ক্লিনাৰ মেনুফেকচাৰিঙৰ কথাও কৈ আছোঁ গভৰ্ণমেণ্টে বহুত ইনিচিয়েটিভ লৈছে চ' বেচিকেলি আমি ফ্ৰম দ্য পাৰ্চপেক্টিভ অফ গভৰ্ণমেণ্ট ইণ্ডিয়ান গভৰ্ণমেণ্টে থ্ৰু ষ্টেটছ এণ্ড থ্ৰু ষ্টেট গভৰ্ণমেণ্টে হওক বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ থ্ৰুৱে হওক আমি বহুতখিনি গভৰ্ণমেণ্ট ইনিচিয়েটিভ পলিচি স্কিমছ আমি আনিছোঁ যোনখিনি থ্ৰু আমি যিখিনি টাৰ্গেট লৈছোঁ অ'কে যে নিউ ক্লাইমেট টাৰ্গেটছ যিখিনি আছে বা এনেও আমি ক্লাইমেট চেঞ্জ মিটিগেট কৰিবৰ কাৰণে এডেপ্ট কৰিবৰ কাৰণে যিখিনি লৈছোঁ সেইখিনি আমাৰ গভৰ্ণমেণ্টে বহুতখিনি পলিচিজ এণ্ড স্কিম চলাই আছে অ'কে হুইচ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰাইট এক্সাম পাৰ্চপেক্টিভ বা বহুতেই ইম্পৰ্টেণ্ট হয় অ'কে দেন আমি যদি কাৰ্বন চিংক কথা কওঁ মানে যে আমি আৰ্থখনক কাৰ্বন চিংক হিচাপে মেইনলি কাৰ্বনটো যিখিনি কাৰ্বন যিটো এমিশ্যন হৈ আছে কাৰ্বন ফুটপ্ৰিণ্ট যিটো আমি ৰাখি আছোঁ সেইটো আমি কমাব লাগে ৰাইট চ' কাৰ্বন যিটো আমি এমিট কৰিছোঁ সেইটো আমি ৰিডিউচ কৰিব লাগে তো সেইকাৰণে আমি কাৰ্বন চিংকৰ কথা কৈ আছোঁ চ' সেই কাৰ্বন চিংকটো ক্ৰিয়েট কৰিবৰ কাৰণে আমি যিখিনি টাৰ্গেট লৈছোঁ অলৰেডি আমি দেখা পাইছোঁ যে 2.29 বিলিয়ন টনছ অফ কাৰ্বন ইকুইভেলেণ্ট অলৰেডি ক্ৰিয়েটেড বাই 2021 ঠিক আছে আৰু এতিয়া নতুন টাৰ্গেটটো আমাৰ 3.5 to 4 বিলিয়ন টনছ বাই 2035 অ'কে ডাটাখিনি আমি গম পালোঁ অ'কে এতিয়া ইণ্ডিয়াৰ কথা যদি চাওঁ আমাৰ গ্ল'বেল ৰেকগনিশ্যন আমি পাইছোঁ যে ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনে আমাক অলৰেডি কি কৈছে যে উই আৰ ইণ্ডিয়া ইজ থাৰ্ড ইহঁত থাৰ্ড ৰেংক পাইছে ইন নেট গেইন ফৰেষ্ট এৰিয়া মানে গ্ল'বেল লেভেলত অ'কে ফৰেষ্ট এৰিয়া আমাৰ গেইন হৈছে মানে অভাৰঅল নেট আমি যদি অবভিয়াছলি আমাৰ ডিফৰেষ্টেশ্যনো হৈ আছে এনেকুৱা নহয় যে নাই হোৱা বিকজ আজি যদি এখন ফ্লাইঅভাৰ এখন ব্ৰিজ বনাইছে ক'ৰবাত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হৈছে তেতিয়া কি কৰিছোঁ আমি বহুতখিনি গছ গছনি কাটিছোঁ লাৰ্জ একাৰ্ছ এণ্ড অল ৰাইট কিন্তু এট দ্য ছেইম টাইম সেই গছ গছনিখিনি কটাৰ সেইখিনি যদি কাটিছোঁ সেইখিনি ৰিপ্লেচ কৰি আমি আৰু ফৰেষ্ট আমি ট্ৰিজ প্লেন কৰি আছোঁ চ' সেইটোৱে যে নেট যিটো গেইন হৈছে ফৰেষ্ট এৰিয়াৰ সেইটোত ইণ্ডিয়াই গ্ল'বেলি অল অভাৰ দ্য ৱৰ্ল্ড আমি থাৰ্ড ৰেংকত আছোঁ চ' ইটছ এ গুড থিং যে ইণ্ডিয়াই ফৰেষ্ট মানে কভাৰ বঢ়োৱাৰ কাৰণেও ইনিচিয়েটিভ লৈ আছে ৰাইট আৰু 9th গ্ল'বেলি ইন টোটেল এৰিয়া আণ্ডাৰ ফৰেষ্ট চ' যিমান মানে ইণ্ডিয়াৰ যিটো এৰিয়া টোটেল এৰিয়া যিমান আছে তাতে ফৰেষ্টৰ যিটো কভাৰ আছে সেইটো যদি আমি ৰেংক হিচাপত চাওঁ অল অভাৰ দ্য ৱৰ্ল্ড ইণ্ডিয়া 9th ৰেংকত আছে ৰাইট অ'কে চ' তাৰ কাৰণে গভৰ্ণমেণ্টে বহুত ইনিচিয়েটিভ লৈছে এফৰেষ্টেশ্যনৰ ইনিচিয়েটিভ লৈছে মানে যিটো আমি লাৰ্জ স্কেলত গছ গছনি ৰোৱা কথা কওঁ ৰাইট যেনেকৈ এক পেৰ মা কে নাম আছে ৰাইট চ' আমাৰ অসম গভৰ্ণমেণ্টেও বহুতখিনি ইনিচিয়েটিভ লৈছে ৰাইট এতিয়া কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব যে অসম চৰকাৰে যিটো ইনিচিয়েটিভ লৈ আছে সেইকেইটা সেই কোনটো স্কিমৰ আণ্ডাৰত আহিছিলে ভেৰি ইজি সকলোৱে গম পায় কমেণ্ট ছেকশ্যনত জনাব আৰু চ' আল্টিমেটলি আমি কি কৰিছোঁ এই যিখিনি ইনিচিয়েটিভ সেইখিনি আমি লৈ আছোঁ ৰাইট খুব ইম্পৰ্টেণ্ট অ'কে দেন অ'কে আমি কোষ্টেল ৰেগুলেশ্যনৰ কথাও কওঁ মেইনলি আমি কোষ্টেল এৰিয়া যোনখিনি চাওঁ তাৰ কাৰণে আমি কিছুমান ইম্পৰ্টেণ্ট স্কিমছ আছে যেনেকৈ মিষ্টি স্কিম মেনগ্ৰোভ ইনিচিয়েটিভ ফৰ চ'লাইন habitats and tangible incomes right okay then sustainable habitat mission আছে plains বিলাকৰ কাৰণে বা urban center বিলাকৰ কাৰণে right then himalaya নিচিনা areasত থকা বিলাকৰ কাৰণে আমাৰ কি আছে আমাৰ glacier যিটো monitoring addressing glacial lake outburst floods এই ultimately climate resilient যিখিনি initiative সেইখিনিও আমাৰ গভৰ্ণমেণ্টে লৈ আছে okay so this is very important আৰু এই schemes and এই policies খিনি আপোনালোকে যদি চোৱা নাই চাব খুব important okay then মেক্ৰ' লেভেলত যদি চাওঁ আমাৰ নেশ্যনেল একশ্যন প্লান অন ক্লাইমেট চেঞ্জ আছে ঠিক আছে ইয়াৰ এণ্ড ইটছ 9 নেশ্যনেল মিছন 9টা নেশ্যনেল মিছন আছে আমাৰ যোনটো নেশ্যনেল একশ্যন প্লান অন ক্লাইমেট চেঞ্জ আছে দেন ষ্টেট লেভেলত আমাৰ আছে ষ্টেট একশ্যন প্লান অন
climate change. Very important ebur because APSC jodi apnalke last 2 years of question paper sai tate kunba ta mains to direction plan on climate change kotha ahise etu eta asked question. Okay, then amar jal jeevan mission ase for water security, right? Climate smart farming or karone amar national mission on sustainable agriculture ase. Then soil health card ase je soil or quality soil or health to kenokwa hoy hetu karone amar soil health card ase, right? Then Pradhan Mantri Krishi Sinchai Yojana junto ami micro irrigation ba drip irrigation or kotha kau, right? So micro irrigation বা drip irrigation আমাৰ basically agriculture level, right? Then national disaster management plan. So এনেকুৱা ধৰণৰ বহুতখিনি স্কিমছ আমাৰ আছে, বহুতখিনি ইনিচিয়েটিভ আছে। ইন ডিটেইল এখিনি পঢ়িব চেষ্টা কৰিব, ৰাইট? আৰু যদি লাগে আমাৰ ক্লাसेছ আমি লৈ আহিম, লেট আছ নো ইন দ্য কমেন্ট সেকশন, ৰাইট? তো বেসিক্যালি আমি যদি গ্লোবাল লেভেলতো চাও আমাৰ ইনিচিয়েটিভ যদি চাও ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্স, ৰাইট? ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্সৰ হেডকোৱাৰ্টাৰ ক'ত আছে? এটো এটা ডাঙৰ ইনিচিয়েটিভ বাই ইণ্ডিয়া। Let me know in the comment section. বহুত গিলা question দিছো, এবাৰ সার্চ কৰি comment sectionত জনাব, right? Then coalition for disaster resilient infrastructure, CDRI, very important. Indiaৰ মানে ইণ্ডিয়াৰ ইন্টাৰনেশ্যনেল লেভেলত গ্লোবাল লেভেলত যিকিটা ইনিচিয়েটিভ যোনটো আমি ক্লাইমেট চেঞ্জ এডাপ্টেশন বা মিটিগেশনৰ কথা কওঁ তাৰ কাৰণে কি আছে? দেন গ্লোবাল বায়োফুয়েল এলায়েন্স আছে, ৰাইট? দেন লিডাৰশিপ গ্ৰুপ ফৰ ইণ্ডাষ্ট্ৰি ট্ৰানজিশন, ওকে? সো যোনটো হেভি ইণ্ডাষ্ট্ৰিজ যিবোৰ আছে সেইবোৰ ডিকাৰ্বনাইজিং কৰাৰ কাৰণে যিখিনি আমাৰ ইনিচিয়েটিভ, right? So these things are very important. এখিনি আপোনালোকে চাব, okay? Okay, then next আমি এনেকুৱা নহয় যে অকল গভৰ্নমেন্ট লেভেলতে আমি কামবোৰ কৰি থাকিম। আমি কি কৰিছো? পিপল সেন্ট্ৰিক, সিটিজেন সেন্ট্ৰিক গভৰ্নেন্সৰ কথা কওঁ। ইণ্ডিয়াই সিটিজেন সেন্ট্ৰিক, পিপল সেন্ট্ৰিক গভৰ্নেন্সৰ কথা কয়। সেইকাৰণে আমি যদি আমাৰ একদম লোৱাৰ লেভেলৰ কথা যদি চাওঁ, আমাৰ কি কৰিছো? আমাৰ এটা ফিলসফি আছে ফৰ আৱাৰ সিটিজেনছ। আমি এটা মিশন চলাই আছো, এটো হৈছে মিশন লাইফ, ওকে? মিশন লাইফ কি হয়? এটো লাইফস্টাইল ফৰ এনভায়ৰনমেন্ট, ৰাইট? মেইনলি আমি এজ এন ইণ্ডিভিজুৱেল, এজ এ সিটিজেন নিজৰ ডে টু ডে লাইফত আমি কেনেকুৱা ধৰণৰ চেঞ্জেছ আনিলে আমি এই এটা গ্লোবাল ইম্পেক্ট আনিব পাৰোঁ, ৰাইট? ফৰ এক্সাম্পল আজি যদি মোৰ ঘৰৰ পৰা যদি মোৰ অফিচলৈ ডিষ্টেঞ্চটো যদি কম হয়, দেন মই নিজৰ স্কুটি বা গাড়ী লৈ নাহি মই পাব্লিক ট্ৰান্সপৰ্ট ইউজ কৰিব পাৰোঁ, ৰাইট? তো সেনেকুৱা ধৰণৰ এফৰ্ট, মই জাষ্ট এটা এক্সাম্পল দিছোঁ, সেনেকুৱা ধৰণৰ এফৰ্ট যদি আমি ইণ্ডিভিজুৱেলি কৰোঁ, আমি যদি নিজৰ লাইফষ্টাইলটো অলপ তেনেকৈ চেঞ্জ কৰোঁ যাতে আমাৰ কাৰ্বন ফুটপ্ৰিণ্টটো আমি কমাব পাৰোঁ, আমি এনভায়ৰনমেণ্টটো প্ৰটেক্ট কৰিবৰ কাৰণে ইনিচিয়েটিভ লওঁ, দেন আল্টিমেটলি আমি কি কৰিছোঁ? নিজৰো বেনিফিট হৈছে, প্লাছ এট দ্য গ্লোবেল লেভেল আমি কণ্ট্ৰিবিউট কৰিছোঁ, ৰাইট? আৰু এনেকুৱা ধৰণৰ ইনিচিয়েটিভ আমাৰ যেনেকৈ ফৰ এক্সাম্পল মিছন লাইফ, যোনটো আমি পিপল চেণ্ট্ৰিক গভৰ্নেন্সৰ আণ্ডাৰত আমাৰ আহে, ৰাইট? ঠিক আছে? ওকে, সো মেইন ৰোড মেপটো যদি আমি চাওঁ 2015 পৰা ষ্টাৰ্ট হ'ল আমাৰ, ৰাইট? ফাউণ্ডেশ্যন আছিলে, ঠিক আছে? এতিয়া এইটো যোনটো আমি 2031, 35টো সেইটো আমাৰ ফাৰ্ষ্ট চেক পইণ্ট বুলি আমি কনচিডাৰ কৰিছোঁ। নতুন যিকেইটা টাৰ্গেট ল'লোঁ আমি সেইকেইটা বাই 2035 আমি এচিভ কৰিব লাগিব, ৰাইট? দেন নেক্সট আমি যিহেতু ইণ্ডিয়াই 2047ত এখন ডেভেলপ নেশ্যন হ'ব গৈ আছে, চ' সেই টাৰ্গেটটো ফুলফিল আমাৰ হ'ব লাগিব, ৰাইট? দেন আহিলে আমাৰ যিটো 2070 যিটো টাৰ্গেট, মানে নেট জিৰ' এমিশ্যনছ বাই 2070। আমি পেৰিছ ক্লাইমেট গ'ল বা আমি যোনটো লৈছোঁ যে আমি 2070 চনলৈকে আমি নেট জিৰ' এমিশ্যন কৰিব লাগিব। ওকে, হোৱাট ইজ নেট জিৰ' এমিশ্যন? মানে যিমানটো আমি কাৰ্বন এমিশ্যন কৰিম বা যিমানটো আমি গ্ৰীণ হাউচ গেছ এমিট কৰিম, আমি হিউমেনে নিজৰ হিউমেন এক্টিভিটিৰ পৰা লাগিলে আমি এইটো ইকনমিক বেনিফিটৰ কাৰণে, ইকনমিক গ্ৰ'থৰ কাৰণে বা হাই গ্ৰ'থ, হাই GDP, ওকে, ডেভেলপমেণ্টৰ কাৰণেই লাগে কৰি আছোঁ। কিন্তু আমি যিমানটো গ্ৰীণ হাউচ গেছ বা কাৰ্বন এমিশ্যন কৰিম, এট দ্য ছেইম টাইম আমি সিমানটো কি কৰিম? লেভেলত তাক মিটিগেটো কৰিব লাগিব, ৰাইট? আমি সিমানটো কাৰ্বন, সিমানটো গেছ আমি অঁতৰাবও লাগিব, মানে নেট জিৰ' হৈ থাকিব লাগিব, ৰাইট? যে যদি বোলে মই আজি এবছৰত যদি মই 10 টন কাৰ্বন এমিট কৰিছোঁ, ঠিক আছে? দেন মই এবছৰত তাৰে ৰিপ্লেচ কৰি সিমানখিনি কি কৰিম? প্লেন্টছ বা ফৰেষ্ট কভাৰ বহাব লাগিব যাতে ইমানটো কাৰ্বন সেই গছ গছনিখিনিয়ে এবজৰ্ভ কৰি ল'ব পাৰে। মানে আল্টিমেটলি মোৰ বেলেঞ্চ জিৰ' হৈ থাকিব লাগিব। মই যদি কাৰ্বন এমিট কৰিছোঁ +2, দেন আল্টিমেটলি মই সিমানেই কাৰ্বনটো অঁতৰাবও লাগিব, সিমানেই ইণ্টেনচিটিটো ৰিমুভো কৰিব লাগিব যাতে সেইটো মোৰ বেলেঞ্চ আউট হৈ নেট জিৰ' হৈ থাকে। ত'
So that is called net zero emission. যিমানটো greenhouse gas বা কাৰ্বন আমি emit কৰিম, release কৰিম, হিমানে exact আমি at least মানে বেছি নহলেও exact আমি কি কৰিম, হিমানটো কাৰ্বন বা greenhouse gas, কাৰ্বন emissions বা greenhouse gas emission আমি আৰ্থৰ পৰা সেইটো নাইকিয়া কৰিব লাগিব, তো যাতে এইটো বেলেঞ্চ হৈ থাকে। So we should make net zero emission by 2070. So এইটো লং টাৰ্মত আমি যেটো ক্লাইমেটৰ জাস্টিস কমিটমেন্টৰ কথা কৈ আছো হেতু আমি এচিভ কৰিব লাগিব, ৰাইট? আৰু ইয়াৰে ৰিলেটেড আমি যদি চাও আমাৰ পঞ্চামিত গোলসও আছে, ৰাইট? আই হোপ সকলোৱে শুনিছে, যদি নাই হোৱা চাই লবা, ভেৰি ইম্পৰ্টেণ্ট। পঞ্চামিত যেটো স্ট্ৰেটেজি 5টা গোল আছিলে, যোনটো আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰে কৈছিলে, ওকে, যে তাতো আমাৰ কোনকেইটা গোল আছে, সেইকেইটা গোল 5টা ভিতৰত কোন কেটা ফুলফিল হৈছে, কেটা ফুলফিল হ'ব বাকি আছে, সেইকেইটা ষ্টাডি কৰিবা। এণ্ড কিবা যদি ডাউট থাকে, লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন, ৰাইট? চ' এইখিনি আছিলে আজি টপিকটোত। খুব ইম্পৰ্টেণ্ট, প্ৰথমটো জানিব লাগিব যে ক'ৰ পৰা আহিছে এই কথাখিনি, NDCs কি হয়, ৰাইট? কিমানটো আমি এচিভ কৰিলোঁ, ৰাইট? বেকগ্ৰাউণ্ডটো কি হয়, কোনটো এগ্ৰিমেণ্ট আছিলে, ক'ত হৈছিলে, ৰাইট? কিমান পাৰফৰ্মেঞ্চ আহিলে, ৰাইট? আমি কি পালোহি, দেন নেক্সট আমাৰ নতুন টাৰ্গেট কি, ৰাইট? ফেকচুৱেল যিকেইটা ইনফৰ্মেশ্যন সেইকেইটা লাগিব, লগতে গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ, এজ এন ইণ্ডিভিজুৱেল আমি কি ইনিচিয়েটিভ লৈছোঁ সেইখিনিও জানিব লাগিব, ৰাইট? চ' আই হোপ দিছ কনচেপ্ট ইজ ক্লিয়াৰ। যদি কিবা ডাউট থাকে, লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন। আৰু মই যিকেইটা কুৱেশ্যন কৰিছোঁ যে পেৰিছ এগ্ৰিমেণ্টে কোনখন প্ৰট'কল ৰিপ্লেচ কৰিছে, সেইটো মোক কমেণ্ট ছেকশ্যনত জনাব। দেন IAS ছ'লাৰ এলায়েন্সৰ হেডকোৱাৰ্টাৰ ক'ত আছে সেইটো জনাব, ৰাইট? আৰু কেইটামান কুৱেশ্যন কৰিছোঁ, কমেণ্ট ছেকশ্যনত আনচাৰকেইটা জনাব। দেন লেট আছ মিট ইন দ্য নেক্সট ক্লাছ। থেংক ইউ ফৰ ৱাচিং। থেংক ইউ এভৰিৱান।